সাতত্ৰিশ বছৰীয়া পেপাটো এবাৰ চুই চাবলৈ এতিয়া সকলো ঢাপলি মেলিছে জামগুৰিত সোণবৰুৱা নামৰ 87 বছৰীয়া বৃদ্ধগৰাকীৰ ঘৰলৈ। জামগুৰি হাতত এটা পেপাক লৈ এতিয়া ৰাইজৰ মাজত কৌতূহল বৃদ্ধি পাইছে। 137 বছৰীয়া এই পেপাটো এবাৰ চুই চাবলৈ এতিয়া সকলো ঢাপলি মেলে জামগুৰি হাতৰ হাতিঙাৰ ৰামপুৰৰ সোণবৰুৱা নামৰ 87 বছৰ বয়সীয়া বৃদ্ধগৰাকীৰ ঘৰলৈ। বয়সী হাৰনমনা এগৰাকী বৃদ্ধই এতিয়া ভাগৰ নলগাকৈ সুন্দৰকৈ বজাব পাৰে পেপা বাঁহী। বহাগ আহিলে নষ্টালজিক হৈ পৰা এগৰাকী ককাই পিতৃৰ পৰা লাভ কৰা এই পেপাটো সযতনে বাকচৰ পৰা উলিয়াই সুৰৰ মূৰ্চনা তোলে। মৃত্যুৰ পাছত এই পেপা নাতিনীয়েকক সংৰক্ষণৰ বাবে দি থৈ যাওঁ বুলি মন্তব্য কৰে ককা সোণবৰুৱাই। অঞ্চলটোৰ বহুজনক ককাই বাঁহী পেপা বজাবলৈ প্ৰশিক্ষণ দিয়াৰ লগতে আন বহুজনক বিহুৰ সময়ত ককাই পেপা বাঁহী তৈয়াৰ কৰাৰ শিক্ষা প্ৰদান কৰি আহিছে। এটা সময়ত অসমৰ ইমূৰৰ পৰা সিমূৰলৈ বিভিন্ন বিহু পথাৰত পেপা বজাই পেপুৱা হিচাপে বিখ্যাত হৈ পৰা সোণবৰুৱাক চৰকাৰৰ পৰা শিল্পী সাহাৰ্য প্ৰদানৰ দাবী কৰিছে স্থানীয় ৰাইজে। এতিয়া মই যে এনেকৈ থলোঁ জীৱা কিমানকৈ কেঁচুৱা কলা দি পালি আৰু মোৰ নাতি পুতি ল'ৰা ছোৱালীয়ে যাতে সকলোৱে এই বস্তুটো মোৰ নিচিনাকৈ যাতে জীয়াই ৰাখে আৰু মই যেনেকৈ দহৰ অতকাল ঘূৰিলোঁ মোৰ অসমত প্ৰায় জেগা মই ঘূৰিলোঁ পেপাৰে সিফালে তাৰমানে ব্ৰহ্মপুত্ৰৰ সিপা সীমা ইফালে তাৰমানে অৰুণাচলৰ সীমা পেপা প্ৰশিক্ষণ মই এনে মই শিকাই লৈছিলোঁ লৈ পেলাই আগ্ৰহ নকৰিলে ভাল নালাগে নহয় উপায় আৰু। জামগুৰিহাটৰ পৰা চন্দন শৰ্মা, ৰিপৰ্ট নিউজ নেক্সট। আপুনি গেষ্ট্ৰিক আলচাৰ, লিভাৰত চৰ্বি, পাইলছ, ভোক নলগা, পেটৰ বিষ, বুকুৰ জ্বলাপোৰা, টেঙা উগাৰ, পেটত বুটবুট খপ্ত কৰা, পেট ফুলা, বমিৰ ভাৱ আৰু কেতিয়াবা বমি আদি আপুনি এইবিলাক সমস্যাত ভুগি আছে নেকি? এতিয়াৰ পৰা আপুনি অসমৰ বাহিৰত গৈ হাজাৰ হাজাৰ টকা খৰচ কৰাৰ কোনো প্ৰয়োজন নাই। এতিয়া বৰপেটা চহৰলৈ এম এছ সুলেমান মেডিশ্বপত আহি আছে ডক্টৰ মায়ং আগৰৱাল, গেষ্ট্ৰ আৰু লিভাৰ ৰোগ বিশেষজ্ঞ। আগতীয়াকৈ নামভৰ্তি কৰিব পৰা ঠিকনা এম এছ সুলেমান মেডিশ্বপ, বি কে ৰোড, মুছলিম পট্টি, বৰপেটা। যোগাযোগৰ নম্বৰ 7002064582 আর 9706532197।